আপোনাৰ নিচিনা মতা মানুহ এটাৰ ওপৰত মোৰ ইমান কোনো বিশ্বাস নাই বুলি আপুনি কেলে ভাবিলে বাৰু? আৰে মতা মানুহ হয় আপুনি, ইমান সোনকালে কেলে মৰিব? অ তাকে ক, তাৰমানে তই মানুহৰ জনসংখ্যা কণ্ট্ৰলৰ কামত ব্যস্ত আছা ন? এই ভালেই হৈছে দে, অকণমান বস্তি অঞ্চলতো যাবি। হে নহয় হে, মই ডিভৰ্চৰ কাম কৰোঁ। মই মাক লগাম বুলি কৈছোঁ লগামেই, তুমি শাস্তি পোৱা যোগ্য পাবাই, বহুত ডাঙৰ শাস্তি। আপুনি চিন্তা কৰিব নালাগে, কোনো বিপদ নপৰে। আৰা বাদ দিয়া, বুজিছেন নাই এই কুকুৰৰ নেজ এইবিলাক, বুজিছেন নাই? তুমি যিমানেই ঘিউ চিউ সানি হাতুৰীৰে কোবাই চিধা কৰিব খোজা, কেতিয়াও চিধা নহয়, সি বেকা বেকাই হৈ থাকিব। নিপন দেখোন খুড়ি, আহ আহ ভিতৰলৈকে আহ। বলক। আহ বহ। খুড়াই ময়ে তোৰ কথাকে পাতি আছিলো। মোৰ কথা? অঁ হেৰি, শুনিছেনে, নিপন আহিছে। তোক লগ পোৱাৰ পিছৰে পৰা আমি বহুত সাহস পোৱা হলো, নহলে কি যে হলহেঁতেন। বোলো শুনিছেনে নাই, নিপন আহিছে। গুৱাহাটীলৈ আহি মানুহটো কিবা ভাবুক হৈ পৰিলো। আৰে চিন্তা কৰিবলৈ কিহে পালে, মই আছো নহয়। অ' নিপন, কি কৰিবি আৰু, কাম বনটো নাইয়েই, ভিতৰতে বহি চিন্তা চৰ্চা কৰি আছিলো। আৰে মই কাম কৰি আছো নহয়, চব লাইন ফিটিং কৰি দিছোঁ, আপোনাৰ ফটো চাৰ্টিফিকেট চব ৰেডি কৰিছোঁ। ৰবিচোন ৰবি, মোৰ চাৰ্টিফিকেটবোৰ কেনেকৈ বনাইছোঁ? সহজ কথা, ডাঙৰ ডাঙৰ ছিংগাৰৰ লগত আপোনাৰ ফটোখন আনি লগাই দিছোঁ, আৰু আপোনাৰ চাৰ্টিফিকেট বনাবলৈ তাতে আপোনাৰ নামটো ভৰাই থৈ আহিছোঁ। এইবিলাক আপোনালোকে নুবুজিব। ৱাই, ধৰা পৰিব লাগিলে? হেই নপৰে ধৰা, বুজিছে নাই, ইমান ডাঙৰ ডাঙৰ মানুহৰ চাৰ্টিফিকেটবোৰো এনেকৈয়ে বনোৱা, কোন ধৰা পৰিছে, ময়ে কিমানক বনাই দিছোঁ? হেৰি মইচোন একো বুজি পোৱা নাই। তুমি কি বুজি পাবা, ময়ে একো বুজি পোৱা নাই। হে বুজিবলৈ একো নাই, মুঠতে মই আপোনাক পেঞ্চনৰ ব্যৱস্থা কৰি দিম। খুড়া, কাগজ পত্ৰবোৰতো হ'লেই, কিন্তু ফাইলটো, মানে সেইটো দিব লাগিবতো, যিজনে ল'ব তেওঁ কিবা এটা দিব লাগিব। আমিতো তেনেকৈ পইচা পাতি একো অনা নাই নহয়। পইচা? পেঞ্চন পাবলৈ ঘোচ দিব লাগিব নেকি? ঘোচ নহয় অ', খৰচ, চাহ পানীৰ খৰচ বুলি কওক। চাহ পানীৰ বাবে কিয় ইমান খৰচ কৰিব লাগে, মানুহজনক ইয়ালৈ লৈ আহিবি, আমাৰ ইয়াতে মিঠাই লাড়ুৱে যিহকে পাওঁ ভালকৈ খুৱাম। খুৰীয়ে কথাটো বুজা নাই। অ' খুৰা, কামটো হ'বই, মই লাগিছোঁ নহয়, এনেই 10,000 লয়, মই 5,000 মান্তি কৰাইছোঁ, চিনাকি মানুহ। অ' আপোনালোকে আকৌ মই খালোঁ বুলি নাভাবিব, এটা কাম কৰিব, মোৰ লগত ওলাব, আপুনি নিজ হাতে দিব। নাই নাই তেনেকৈ ভবা নাই, মানে আমি বেলেগ কিবা এটাহে চিন্তা কৰিম। চিন্তা কৰিব নালাগে, মোৰ গাঁৱৰ খুৰা এজনে সন্মানীয় পেঞ্চন এটা পালে মোৰেই ভাল লাগিব দিয়কচোন। খুৰী মই আহোঁ, খুৰা কাইলৈ ওলাই থাকিব, নিজ হাতে ফাইলটো আৰু পইচাটো দিব, আহোঁ ঢেৰ কামেই থৈ আহিছোঁ। ব'ল মই যাওঁ। হেৰি মোনে মোক কি কৈছে, কি শুনিছোঁ মই এইবিলাক? হা, আপুনি বৰাৰ ঘৰত মাছ ভাজি পকেটত ভৰাই লৈ গৈছে, পানীৰ তলত সেই মাছ উলিয়াই মোক আভুৱা ভাৰিছে, হা, আমাক প্ৰবঞ্চনাৰ বলি কৰিছে। কোনে আপোনাক এইটো মুঠি দিলে কওক, কোনে দিলে কওক, হা? মই জানো নহয়, আপোনাৰ মূৰত ইমান চৈতানী বুদ্ধি নাই, ইমান চৈতানী বুদ্ধি মূৰত থকা হ'লে মই ভাত এসাঁজ ভালকৈ খালোৱেহেঁতেন। হা নাই নাই, মই গাখীৰ খুৱাই বিষাক্ত সাপ পুহিছোঁ, মই ইয়াক কি হ'ল, মুখত তলা লাগিলে নেকি? মানে বুঝা, মোৰ গাত একচুৱেলি কোনো দুখ নাই, মোক এটা অপশক্তিয়ে পৰিচালিত কৰিছিলে, তুমিতো জানাই মই কিমান সহজ সৰল নম্ৰ ভদ্ৰ অমায়িক সৰু ল'ৰা। এই ল'ৰা বুঢ়া বাদ দিয়ক, কোনে শিকালে কওক, কোন সেই তাক মই কোন কওক, বৰা দেউ, বৰা দেৱে মানে কি হ'ল কি, মই উপায় নাপায় বৰাদেউ ওচৰলৈ গৈছিলোঁ, আৰু তেতিয়াই মোক বৰাদেউ এই বুদ্ধিটো দিলে, তেওঁ মোক শিকালে। কি শিকালে? শিকালে কিনো ইমান ভয় কৰি আছে, হে আনিহে কম চাই কোনোবা এডোখৰত ডুব মাৰি দিব। হেৰি ডুব মাৰিবলৈ মই কেয়াৰ কৰা নাই, কিন্তু মাছ ধৰিব নোৱাৰিলে মই বাৰে বাৰে ডুব মাৰিয়ে থাকিব লাগিব, দেখোন মাছ ধৰাটোৱে আচল কথা। হেৰি কাকতি, বুদ্ধিটো দিয়া নাছিলোঁ জানো, জীয়া মাছ এটা কিনি পকেটত ভৰাই ল'ব,
আরে তাতে একটু সমস্যা, জিয়া মাছ এটা পানিত মই কেনে ধরে রাখিম বা পকেটত কেনে রাখিম, নাচি না থাকিব তেতিয়ালে মরা মাছ এটা ভরাই লব কিনু থার্ড ক্লাস কথা কয় হে বরাদেউ, তেতিয়া দেখুন গোটেইখন মাছর বাজার মাছর বাজার গন্ধাব। রাম, ইমানবোর চিন্তা করলে কাম কত হব, কিছুমান ত্যাগ তো করবই লাগবে। আরে কিবা বেলেগ চিন্তা করক, নহলে এটা কাম করক, আপনি মোর হয়ে ডুববারক মারিব খুঁজিছে হ্যাঁ। হেরি পানি বলি কলে মোর গা ধুবলকে ভয় লাগে, এ জেনে তেনে দুয়ে চলু গাত ছটিয়াই লও হে। তেনহলে মাছ মাছ কি হব, কি হব কি হব কি হব, হয় জিয়া মাছ নহলে মরা মাছ লব লাগিব, এতিয়া ভজা মাছ ললেহে হব। এ ভজা বাপ্পা রাইট, ভজা মাছ আইডিয়াটো বেয়া নহয়, ভজা মাছেই হব। ভজা মাছ পানির তলর পা জিয়া মাছও নহয় মরা মাছও নহয় ভজা মাছ ওলাব। আরে হরি হরি বাবার মহিমা, হব কিন্তু এটা কথা, ভজা মাছ মইতো ঘরত মাছ ভাজিব নোৱাৰো, সন্দেহ করিব। ভজা মাছ অবশ্যই মোর ফ্রিজত আছে, পিস মাছও আছে সরু মাছও আছে, লৈ যাই নেকি? পিস মাছ পানির তলর পা উলিয়ালে ধরা পড়ে যাম হে, সরু মাছে হব বুঝছেন নাই, যাও লৈ আহক গে যাও। ওরে আপনি আকো ভাতর লগত খাই নেপেলায় তো? হ্যাঁ নেপেলাও দিয়ক হে। ও সেই কারণে রাতি পুয়াই পুয়াই বড়ার ঘরলে দৌড় মারিছিল, হ্যাঁ খেদি খেদি ধরবলগা হয়েছিল যে। ও হেৰি আপনাক মুনে দেউতাকর পৰা বরখাস্ত করেছে, আর ময়ো ভাবি আছো গিরিয়েকর পৰা নিলম্বিত করো নেকি। হারা কি কথা কোয়া হে, ইমান ডাঙর ডাঙর কেলেঙ্কারি করার পিছতো অফিসার বিলাক বরখাস্ত হওয়া নাই নিলম্বিত হওয়া নাই, সামান্য ভজা মাছ কেলেঙ্কারি এটা তুমি মোক নিলম্বিত করিবা? হেৰি কেলেঙ্কারি কেলেঙ্কারি মাছ কাছ বলে কোনো কথা নাই। হেরা যদিও মিছার আশ্রয় লৈছো বড় আন্তরিকতার করেছো, উদ্দেশ্য সৎ সেইভাবে চাবা কামটো হয়ে যাব। ভজা মাছে কামত দিব? হেরা চোয়া ভজা মাছেই কামত দিছে নেকি, এই চিঠিখন পড়ি চোয়া। কোনে দিছে? হরি হরি বাবাই নেকি? নয় হে সরু কন্দাই দিছে, পড়া। মরমর হেমন্ত, চিঠিখন বিশেষ কারণত লিখিলো, ফোনত কবলৈ বেয়া লাগিল, তোর লরার কারণে সোৱালী বিচাৰি আছ, ময়ো সোৱালীৰ বাবে লরা বিচাৰি আছো, লরাটো তোর ভাল লাগিল, চাকরি থকার কারণে নহয় তার ব্যবহারটো ভাল, তাতে তোর লরা, ঘরত কথাটো কলোহি, সকলোৰে লগত পাতি সিদ্ধান্ত লৈ তোক জনাইছো, যদি যোগ্য বুলি ভাব তেনেহলে ভাবি চাবি, নহলেও বেয়া পাবলগীয়া একো নাই, জন্ম মৃত্যু বিবাহ সকলো ভগবানৰ ইচ্ছা, ফটো এখন দিছো চাবি বেয়া নাপাবি, এটি সৰুকন্দা। আৰা এয়াও চাগে হৰি হৰি বাবাৰে ইচ্ছা বুইছা? এ ৰব আপোনাৰ কথা মতে নহব নহয়, আপুনি সৰুকালতে একেলগে খেলা বুলিয়ে আৰু ছোৱালী এজনী লৈ আহিব নোৱাৰি নহয়, খুকুত গাঁৱৰ ছোৱালী এজনী আনি গোটেই ঘৰখন গাঁও কৰি পেলাব নোৱাৰিতো। আৰা মাষ্টাৰ ডিগ্ৰী পাছ হয়, টেট ক্লিয়াৰ কৰি থৈছে, ফোনত কথা পাতোঁতে থেংক ইউ গুড নাইট কওঁ পাৰিছে যেতিয়া, বৰ খুকুত গাঁৱলীয়া নহয় নেকি? আপোনাৰ কথা মতে কথা নহয় নহয়, ছোৱালী চাব লাগিব, ল'ৰাৰ লগত মিলিব লাগিব, তেহে তেৰিকা ইয়াতে ফটো এখন আছে চাই লোৱা না। আয়ৈ দেহি, নাই নাই নহব, অকমান কলা নেকি জানো পাই, দেউতাকো কলা ককায়েকটো কলাটো কোথা বগা বগা যেন লাগিছে দেখোন, এই ফটোখনৰ মতে নহয় নহয়, এ আপুনি একেবাৰে সৰুকালৰ লগৰ পাই পমিয়ে গ'ল তেনে হা, তাতে সেই বৰুৱাৰ জীয়েক আৰু হেৰি অ মহৰীৰ জীয়েক এইবিলাকৰ আঠা আছেই নহয়, ফাট বাঢ়ো। হাই রে মহৰীৰ জীয়েক, মুনক এবার দেখাই আনিব লাগিব। সেইবোৰ চাই যদি দিলেহেঁতেন তেনেহলে মই নেপাই সেই নেপাবলগীয়াবিলাকে নেপালেহেঁতেন, কাগজ পত্ৰবিলাকহে আচল কথা বুজিছা, কি কৰিম বুলি ভাবিছে সোনকালে ঠিক কৰক, যি হয় হব। তই দেখোন ঘোষণা কৰিছিলি বাবা,
সূর্যোদয় হওয়ার আগে আগে তই মোক দেউতা পদর পড়া বরখাস্ত করবি? সেটো করল রাতি, এটা জাস্ট সাইনটো করবলে আস। আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্টলাইন, ইয়ে আরাম কা মামলা হে। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিট কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, সাইকেল আগরবত্তি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট। কিনো করো চিন্তাই করব নাই, যেনে তেনে 5,000 টাকা হব, সেইখিনি শেষ হলে আমি চলিম কেনে কই? তাকেও হাই বাদ দিয়া, এইবোৰ আৰু কৈ থাকিবলে নাই, হেৰা ঘূৰি যাওঁগৈ বোলা। ঘূৰি যাবলৈকে ইমান কষ্ট কৰি আহিছো নেকি? দিলোৱেই জানিবা, কামবোৰ যে হব তাৰ কি গ্যারান্টি আছে? নিপনেশন হব বুলি কৈছে। নিপনৰ কামবিলাকো ভাল লগা নাই, এনেকৈ ডুপ্লিকেট কামবোৰ কৰি যদি ধৰা পৰি যাওঁ। আৰে আপুনি মিছাকৈ চিন্তা কৰিছে, কিমান গায়কৰ লগত বজাইছে, কিমান মঞ্চত বজাইছে, কিমান সন্মান মান পত্ৰ পাইছে, এইবোৰ দেখোন ৰাইজে দেখিয়ে আছে। সেইবোৰ চাই যদি দিলেহেঁতেন তেনেহ'লে মই নাপায় সেই নেপাবলগীয়াবিলাকে নাপালেহেঁতেন। কাগজ পত্ৰবিলাকহে আচল কথা, বুঝিছা? কি কৰিম বুলি ভাবিছে সোনকালে ঠিক কৰক, যি হয় হ'ব। এটা কাম কৰোঁ নহ'লে, সোণৰ ফুলিযোৰ আছে নহয়, তাকেই ক'ৰবাত বন্ধকত থ'ব লাগিব। সেইযোৰ বন্ধকত দিলে দেখোন তোমালৈ একোৱেই নাথাকিব, পেঞ্চনটো পালে চববোৰ এটা এটাকৈ আকৌ বনাব পাৰিম নহয়। এ নিপনে কোৱা কথাহে, পাবও পাৰোঁ নেপাবওতো পাৰোঁ। এ বেয়াকৈ নেভাবিবচোন, ভগৱানে আমাক এইকণো সহায় নকৰিবনে? হ'ব দিয়ক, এইবোৰ ভাবি থাকিব নালাগে, যি হয় হ'ব। কাইলৈ আপুনি নিপনৰ লগত গৈ পইচাখিনি দি থৈ আহিব আৰু কথাখিনি ভালকৈ পাতি আহিব। জানো কথাবোৰ দেখোন একেবাৰে ভাল লগা নাই, দেখা যাওকচোন কি হয়। হ'বলৈ নাই, আহিছোঁ যেতিয়া কিবা এটা কৰি থৈহে যাম। আহক ভিতৰলৈকে আহক, ৰাতিপুৱা আকৌ সোনকালে উঠিবই লাগিব নহয়। বৰখাস্ত কৰিবি? সেইটো কৰিলো ৰাতি, এতিয়া জাস্ট চাইনটো কৰিবলৈহে আছে। শুন, তোক মোৰ ৰাতিপুৱাই ভাজা মাছৰ কামাল দেখুৱাবলৈ আহিছো, এইখন চা। কি কামাল দেখুৱাবা? যিটি ছোৱালী এজনীৰ ফটো এখন আনি দিলেই নহ'ব নহয়। বাবাৰ বিধানৰ মতে মই যা তা ছোৱালীৰ লগত বিয়াত নবহো, গম পালা? ভাল ছোৱালী, ধুনীয়া ছোৱালী, মোৰ লগত মিলা। হে তেৰিকা, এইজনী চাচোন, চা তই ফটোখন চা, কি ধুনীয়া ছোৱালী, ধুনীয়া কৰিব, তোৰ লগত মেটচ। না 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 না, এইবোৰ ৰাতিপুৱাই চাই মোৰ মাথাটো গৰম কৰিবলৈ নাই, ইয়াতো তোমাৰ কিবা এটা চালাকিয়ে লুকাই আছে। কিমান ঠগিবা আৰু তুমি মোক, হে? কেতিয়াবা মোৰ কি সন্দেহ হয় জানা, তুমি মোৰ আচল পিতা হয় নে নহয়? নিজৰ ল'ৰাকনো মানুহে এনেকৈ ঠগিব পাৰেনে?
মই সঁচা কথা কৈছোঁ অ' তোলৈ বিয়াৰ প্ৰস্তাৱ আহিছে সৰুকণ্ডা যে সৰুকণ্ডাৰ ছোৱালী পৱনে চিঠিখন লৈ আহিছে কি ক'ত ঘৰ আছিল এলেংমৰা সিমান ঘুকুট গাঁৱৰ পৰা মই বিয়া পাতিম আফটাৰ অল এটা চৰকাৰী চাকৰি আছে ষ্টেণ্ডাৰ্ড আছেতো মোৰ গোটেই কলিগখিনিৰ লগত ষ্টেণ্ডাৰ্ডটো মোৰ পত্নীৰো মিলিব লাগিবতো আই মূৰ্খ এতিয়া আৰু ঘুকুট গাঁও বুলি কোনো কথা নাই বহুত গাঁৱত আধুনিকতাৰ পোহৰ পৰি গৈছে আৰু বুজিছা এই গেলা মহানগৰীতকৈ বহুত গাঁও বহুত উন্নত হ'ল আৰু ৰাতিপুৱাই মুঠতে লেকচাৰগাল মাৰিবলৈ আহি গ'লা তোমাৰ কোনোবা চিনাকি মানুহৰ ছোৱালীটো মুঠতে তাইতকৈ অপেশ্বৰী নাই অহ ৰাম তই ফটোখন চাই ল না ভাই তোৰ পচন্দ হৈ যাব পাৰে না মোৰ কিন্তু পচন্দ হৈ গৈছে আৰু মাৰোৰো যেন পচন্দ হৈছে যেন মোৰ অনুভৱ হয় মই কোৱা নাই জানো এই এলেংমৰানে কি সেইফালৰ পৰা মুঠতে ভুচুং পহু এজনী আনি মোৰ লগত চপাই ল'বলৈ নাই এতিয়া মোৰ অফিচলৈ যাব হৈছে তুমি যোৱা অ'কে মোৰ কাম কোৱাৰ মই ক'লো হৰি হৰি বাবাৰ বিধানমতে ছোৱালীৰ সম্বন্ধ আহি গৈছে তই পচন্দ কৰ নকৰ সেইটো তোৰ কথা বাই দা ৱে মই কিন্তু ভাজা মাছ খোৱালো বুলি মোক বদনাম দিব নোৱাৰ কিনো সম্বন্ধবোৰ আহি আছে নহয় গুৱাহাটীৰে নহ'লেও কমচে কম তেজপুৰ নগাঁও যোৰহাট শিৱসাগৰ ডিব্ৰুগড় এইফালে হ'লে নলবাৰী বৰপেটা পাঠশালা এনেকুৱা অলপ ভাল জেগাৰ পৰা যদি ছোৱালী এজনী আহে কথাটো চিন্তা কৰিব পাৰে দেউতাহঁতেও মানে কি আউটডেটেড গাঁৱৰ কথা চিন্তা কৰি থাকে নহয় আৰু মই নিজে মেনেজ কৰিব লাগিব দেউতাহঁতৰ মতে নহ'ব মইহে থাকিম গোটেই জীৱনটো মই ঠিক কৰিম আৰে বৰ্মনি দেখোন মোৰ ঘৰত আজি মোৰ কি সৌভাগ্য অ' বৰানী ঘৰ নাই নহয় জানো সেইকাৰণে তই ইমখা কৰিব খুজিছা কি কৰিছো কি কৰা দেখিলে আৰে বৰ্মনি দেখোন মোৰ ঘৰত আজি মোৰ কি সৌভাগ্য অ' বৰানী ঘৰ নাই নহয় জানো সেইকাৰণে তই ইমখা কৰিব খুজিছা কি কৰিছো কি কৰা দেখিলে ভিতৰত পাচলি কাটি আছিলো ভাত কেইটামান বনাই খাব লাগিব নহয় সেইকাৰণে তই বৰানীক ডাইভৰ্চ দিব খুজিছা কথা সেইটোহে পিছে আপোনাক কোনে ক'লে শইকীয়ানে কৈছে তই বৰানীক ডাইভৰ্চ দি বেলেগক বিয়া পাতিব খুজিছা তই কি ধেমালি পাইছা নেকি ধেমালিক কোৱা নহয় কিন্তু কথাটো চিন্তা কৰিছো হয় বিয়াৰ কথাটো পাছৰ কথা কিন্তু এনেকৈ থাকিলে ডিভৰ্চে শেষ সিদ্ধান্ত ঐ তই ডাইভৰ্চ দিম বুলিয়ে দিবা নোৱাৰা নহয় তই ডাইভৰ্চ দিলে বৰানীৰ অৱস্থা কি হ'ব আৰে আপুনি নোৱাৰিম বুলি ক'লে নোৱাৰিম কিবা কথা আছে নেকি কি হ'ব কি নহ'ব বৰানীয়ে নিজেই চিন্তা কৰিব নৰা বুলি কৈছো নহয় নৰা আমি আটা পাৰিম আমি সব মাইকী মানুহমিখাই লগ লাগি আন্দোলন কৰিম হয়নে ইমান দিনে যে মানুহজনী আহ আহ কৈ মাতি আছো অহা নাই খবৰ ৰাখিছেনে এই প্ৰকাণ্ড ঘৰ দ্বাৰত অকলে অকলে ভাত পানী খাই থকাটো কিমান কষ্টকৰ কেতিয়াবা খবৰ ৰাখিছেনে হে আন্দোলন কৰে মাইকী মানুহবোৰে মিলি বোলে অ বৰা বৰা আহকচোন আহক এই সৰু মাছ অকণমানেৰে মাছৰ টেঙা অকণমান বনাইছোঁ আহক দুপৰীয়াৰ ভাত সাজ মোৰ তাতে খাব আহক বৰা এ আহক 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 পিঠাৰে ধুনীয়াকৈ মোৰ ঘৰত চাহ একাপ খাই যাওকচোন অনুৰোধ কৰিছোঁ আপোনাক আ বৰা লওক লওক এই তামোল অকণমান লওক নাই সেইবোৰত নাই মোৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ যায় যাওক যি পাৰে কৈ থাকক মোৰ কথা মই ডিভৰ্চ দিয়াটো ফাইনেল ঐ বৰা তই ডাইভৰ্চ দিম বুলিয়ে দিবা নোৱাৰা নহয় আমাৰ মাইকী মানুহমিখাৰ বহুত আইন আছে এ বাদ দিয়ক হে আইন মোৰ ঘৰত মোৰ আইন হেৰি মোৰ বিৰুদ্ধে আন্দোলন কৰাতকৈ এই বৰানী ঘৰলৈ অনাৰ ব্যৱস্থা নকৰে কিয় কমৰ বজন আমাৰ অৱচন ভাড়া
ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত